ৰাজ্যত অব্যাহত আছে ড্ৰাগছ গাঞ্জা চোৰাং গৰু চক্ৰৰ লগতে বিভিন্ন অবৈধ কাৰ্যকলাপৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অনৈতিক অপৰাধমূলক অভিযান অব্যাহত থকাৰ সময়তে বুধবাৰে নিশা জোৰাবাল আৰক্ষীৰ অভিযানত ২৮টাকৈ অবৈধ গৰু জব্দ কৰিবলৈ সক্ষম হয় প্ৰাপ্ত তথ্য অনুসৰি এক গোপন সূত্ৰৰ পমখেদি জোৰাবাল আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কপিল পাঠকৰ নেতৃত্বত বুধবাৰে নিশা প্ৰায় ১১ বজাত অভিযান চলাই জোৰাবাটৰ তিনিআলিত AA01JC4322 নম্বৰৰ এখন অবৈধ গৰু ভৰ্তি ১২চকীয়া ট্ৰাক জব্দ কৰাৰ লগতে এজন লোকক আটক কৰিবলৈ সক্ষম হয় কামৰূপৰ বাইহাটাৰ পৰা জালুকবাৰী হৈ মেঘালয়ৰ বৰ্ণিহাটলৈ নিয়াৰ পথতে জোৰাবাটৰ তিনিআলিত আৰক্ষীয়ে জব্দ কৰিবলৈ সক্ষম হয় অবৈধ গৰু ভৰ্তি বাহনখন আনহাতে আটকাধীন লোকজন দৰং জিলাৰ চিপাঝাৰৰ ৰাজমূল হক বুলি জানিব পৰা গৈছে ব্যুৰো ৰিপৰ্ট নিউজ তেলব অসম নৰ্থ ইষ্ট নিউজ টুৱেলভ অসম নৰ্থ ইষ্ট যাত্ৰা আমাৰ অবিৰত সংকল্প অপ্ৰতিৰোধ্য